Good evening, students. আজি আকৌ 5টা বাজিল। সো আজি আমাৰ শিডিউলটো আছিলে যে আমি GS-3 পেপাৰখন চাম, ৰাইট? গতিকে বেছি দিগদাৰি নকৰোঁ বা বেছি দেৰিও নকৰোঁ, চিধা আমি কণ্টেক্সটলৈকে যাওঁ আজি, ৰাইট? পুৰণা কথাখিনি আকৌ সেই মনত ৰাখি পিনে আমি আজিৰ কথাখিনি পাতিবলৈ চেষ্টা কৰিম যে 70% কুৱেশ্যনছ কমন ইন আৰ যোনখিনি আহিছিলে মেইনছৰ কুৱেশ্যন পেপাৰখনত, এণ্ড ইন দ্য চেম লাইট what we were understanding ইমান দিনৰ পৰা যে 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 যোনখিনি আমাৰ চিলেবাছৰ যোনটা ইকুৱেল নাম্বাৰ অফ হেডছ, সেই গোটেইকেইটা আমাৰ আণ্ডাৰষ্টেণ্ডিং কৰাটো আমাৰ কাৰণে জৰুৰী হৈ যায়, ঠিক আছে? গতিকে আজি পেপাৰখন এনালাইজ কৰাৰ ভেৰি ফাৰ্ষ্ট যোনটো আমাৰ ষ্টেপ এটা কৰিম, সেইটো আমি কি কৰিম ইজ লেট আছ গো থ্ৰু দ্য চিলেবাছ এবাৰ, ঠিক আছে? মই জানো আপোনালোকে ডেফিনেটলি এইখন চিলেবাছ কৰিছে, কিন্তু মোৰ তথাপিতো এটা ইচ্ছা গৈছে আজি চিলেবাছখন এবাৰ চাই লোৱাৰ। ৰিজনটো এই কাৰণে যে কাৰেণ্টলি বহুত মানুহে আমি কেৱল ডাঙৰ ডাঙৰ হেডছকেইটাৰ বিষয়েহে কথা পাতোঁ, যে GS-3 পেপাৰখনত কেইটামান ডাঙৰ ছাবজেক্ট আছে, ফৰ এক্সাম্পল ইকনমি, ইণ্টাৰনেল ছিকিউৰিটি, তাৰপিছত আপোনাৰ ডিজাষ্টাৰ মেনেজমেণ্ট, এই গোটেইখিনি 3-4মান টপিক আছে, ছায়েন্স এণ্ড টেক। গতিকে সেইকেইটাৰ ওপৰত আমি কথা পাতি পিনে থৈ দিওঁ, কিন্তু তাৰ মাজত কিছুমান ছাব টপিকছ কিছুমান আছে বা সেই ইকনমিখিনিকে কি ছেক্টৰত আমাৰ কাৰণে দৰকাৰ, এই মাইক্ৰ' এনালাইচিছ অফ দ্য চিলেবাছ আমি বহুত জেগাত আমি নকৰোঁ, আৰু সেইটোৱে আমাক কেতিয়াবা অলপমান দিগদাৰি কৰে। That is the first reason why I want to do this exercise before going on to analyze the questions first. All right. So যোনটো ফাৰ্ষ্ট টপিকটো কি আছে আমাৰ চিলেবাছখনত, ইণ্ডিয়ান ইকনমি। মই খালি হেডছ কেইটা মই কৈ আছোঁ, ঠিক আছে? তাৰপিছত কি আছে, ইনক্লুচিভ গ্ৰোথ, গভৰ্ণমেণ্ট বাজেটিং, মেজৰ ক্ৰপ পেটাৰ্নছ, তাৰপিছত ছাবচিডিৰ ইছ্যুটো, মিনিমাম ছাপৰ্ট প্ৰাইচ, পাব্লিক ডিষ্ট্ৰিবিউশ্যন ছিষ্টেম, তাৰপিছত ফুড প্ৰচেছিং, লেণ্ড ৰিফৰ্মছ, liberalization of the economy, infrastructure, investment model, science and tech, indigenization of technology, awareness in IT sectors. Yate conservation as a disaster and disaster management, linkages between development and spread of extremism, role of external state, non-state actors, internal security, communication networks, money laundering, cyber security. ইয়াতে আপোনালোকৰ আহি গ'ল বৰ্ডাৰ চিকিউৰিটি চেলেঞ্জেছ, মেনেজমেণ্ট ইন বৰ্ডাৰ এৰিয়াজ, এণ্ড দেন ভেৰিয়াছ চিকিউৰিটি ফ'ৰ্চেছ। গতিকে এইকেইটা হৈছে হেডছ অফ দ্য চিলেবাছ অফ GS-3, ৰাইট? গতিকে এইটো কণ্টেক্সত আপোনালোকে মেজৰ হেডছকেইটা বুজি পাইছে। এবাৰ কুৱেশ্যনকেইটাৰ ওপৰত চকুটো এবাৰ ফুৰাই চাওঁ ডিছকাছ কৰাৰ আগতে। প্ৰথম কুৱেশ্যনটোত কি কৈছে, ইনক্লুচিভ গ্ৰোথ, ডাইৰেক্ট কমন হেড এটা, ৰাইট? ছেকেণ্ড কুৱেশ্যনটোলৈকে আমি যাওঁ, কি কৈছে, ইনচাৰ্জেণ্ট গ্ৰুপছ ইন নৰ্থ ইষ্ট ইণ্ডিয়া, এইটো হৈছে আপোনাৰ ইণ্টাৰনেল ছিকিউৰিটিৰ পৰা আৰু বৰ্ডাৰ মেনেজমেণ্টৰ পৰা, ডাইৰেক্ট কমন কুৱেশ্যন। থাৰ্ডটো, আউটলাইন প্ৰ'জ এণ্ড কনছ অফ ফাইনেন্সিয়েল লিবাৰেলাইজেশ্যন, ডাইৰেক্ট হেড কমনত পৰে। নেক্সটটো আছে কি, ৰোল অফ পঞ্চায়তী ৰাজ ডিজাষ্টাৰ মেনেজমেণ্টত কেনেকৈ ইফেক্টিভ ৰোল এটা প্লে কৰে। চ' ইন দিছ কেটেগৰাইজেশ্যন ডিজাষ্টাৰ মেনেজমেণ্ট, ডাইৰেক্ট কমন হেড এটা। নেক্সটটো কি কৈছে, পাব্লিক ডিষ্ট্ৰিবিউশ্যন ছিষ্টেম, ডাইৰেক্ট কমন হেড এটা, ৰাইট? তাৰপিছত আমি এইটো কি কৈ আকৌ এইটো কি কৈছে, আফস্পা, আৰ্ম ফ'ৰ্চেছ স্পেচিয়েল পাৱাৰ্ছ এক্ট, এইটো ক'ত আহি গৈছে, ইনচাৰ্জেঞ্চিৰ কাৰণে নৰ্থ ইষ্ট কনচিডাৰেশ্যন, যোনটো মণিপুৰত বৰ্তমান চলি আছে, ৰাইট? নেক্সটটো আমি কি চাম, কম্পনেণ্টছ অফ ইউনিয়ন বাজেট, ডাইৰেক্ট হেড বাজেটিং, গভৰ্ণমেণ্ট বাজেটিঙৰ এটা ক্লজ এটাই আছিলে, এটা ডেফিনেটিভ আণ্ডাৰষ্টেণ্ডিং এটা, ৰাইট? এইটো কি হৈছে, ছাষ্টেইনেবল ডেভেলপমেণ্টেল গ'লছ, এইটো আমি জানো যেটা আমাৰ ক্লাইমেট ইছ্যুৰ লগত আহি আছে, ৰাইট? ফাইন। এইটো কি কৈছে, ক্ৰপিং পেটাৰ্নছ ইন ইণ্ডিয়ান এগ্ৰিকালচাৰ, ডাইৰেক্ট কমন হেড। নেক্সট ইজ ফুড চিকিউৰিটি, লিংক টু PDS, ডাইৰেক্ট কমন হেড। এইটো কি কৈছে, এক্সামিন দ্য ডুৱেল ৰোল অফ আছাম ৰাইফলছ, কিহত, বৰ্ডাৰ মেনেজমেণ্ট, কাউণ্টাৰ ইনচাৰ্জেঞ্চি অপাৰেশ্যনছ, ডাইৰেক্ট কমন হেড। গতিকে মোৰ যোনটো এই এক্সাৰচাইজটো যোনটো মই কৰিলোঁ এই কুৱেশ্যনকেইটা চোৱাৰ আগতে, এণ্ড বিফ'ৰ ক্লেইমিং যে Advait IASৰ কিমানখিনি কুৱেশ্যন পেপাৰ্ছৰ লগত কমন আহিছে নাই অহা, এইটোতো ছেপাৰেট ইছ্যু, সেইটোতো মেইন কণ্টেক্সট হয় ভিডিঅ'টোৰ। কিন্তু মোৰ আপোনালোকক এই এক্সাৰচাইজটো কৰাৰ মেজৰ ৰিজনটো এইটো আছিলে যে চিলেবাছখন যেতিয়ালৈকে মাইক্ৰ' এনালাইচিছ কৰা নাযায় তেতিয়ালৈকে বহুত বস্তু আমি ধৰিবলৈকে নোৱাৰোঁ। চ' ইমান দিনে যোৱা দুটা ছেশ্যনত কথা পতাৰ নিচিনাকে যে চিলেবাছখনৰ মেজৰ এৰিয়াজৰ পৰা কুৱেশ্যনছ ডাইৰেক্টলি কমন আহিছে, এণ্ড দিছ গোজ এক্সেক্টলি দ্য ছেইম when we are analyzing the GS-3 question paper. So therefore মই এতিয়া জাষ্ট আপোনালোকক নেক্সট কামটো মই কৰি দিওঁ, সেইটো হৈছে কি যে Advait IASৰ কুৱেশ্যন পেপাৰ্ছখিনিৰ লগত কি ধৰণে কমন পৰিছে
বা কিমানটা question commonত গৈছে, right? So this is the question, this is the syllabus sharing with you all again. আৰু coming down to the very first question, কি কৈছে যে define inclusive growth, discuss the major challenges and government initiatives aimed at achieving inclusive growth in India. এইটো হৈছিলে পৰীক্ষাত Advait IAS কি cover কৰিছে সেইটো এবাৰ চাই লওঁ. Discuss about the various salient features of inclusive growth. Has India experienced such a growth? Analyze and suggest measures for inclusive growth for India. গতিকে আণ্ডাৰষ্টেণ্ডিংটো আকৌ এইটোৱে যে এইটো এটা কমন হেডৰ পৰা বা চিলেবাছৰ যোনটো এটা ডেফিনেটিভ আইডিয়া এটা আছিলে সেই আইডিয়াটোত আমাৰ কাৰণে প্ৰিপেয়াৰ কৰা টেনেই ইম্পৰ্টেণ্ট. গতিকে GS-3 কুৱেশ্যনছ কেইটা আমাৰ ক'ৰ পৰা আহি আছে বেচিকেলি আমি বুজিবলৈ চেষ্টা অলৰেডি কৰিলোঁ থ্ৰু দিট এক্সাৰচাইজ. এণ্ড এতিয়া what we have seen is that this is again গোটেই আণ্ডাৰষ্টেণ্ডিংটো কুৱেশ্যন দুটাৰ একেই হয়, ৰাইট? গতিকে ইনক্লুজিভ গ্ৰ'থৰ ওপৰত যোনটো কুৱেশ্যন আছিলে এইটো ডাইৰেক্ট কমন. নেক্সট কুৱেশ্যনটো এবাৰ আপোনালোকক মই দেখুৱাব চেষ্টা কৰোঁ. This was about why did Myanmar become a sanctuary for insurgent groups of Northeast India, and how does China's Belt and Road Initiative affect Indian security? এইটো কুৱেশ্যনৰ কনটেক্সটো ক'ত সেইটো আমি অলৰেডি চালোঁ যে ক্ৰছ বৰ্ডাৰ টেৰৰিজিম, তাৰপিছত তাৰ ৰিলেশ্যনত যোনটো ইনচাৰ্জেঞ্চি ইছ্যুটো হয় তাৰ লগতে বৰ্ডাৰ মেনেজমেণ্ট, এই গোটেই কনচিডাৰেশ্যনটোক সাঙুৰ খুৱাই পিনে যোনটো কুৱেশ্যন আডভাইতে নিজৰ টেষ্ট চিৰিজত দিছিলে সেই কুৱেশ্যনটো কি আছিলে যে দ্য ক্ৰছ বৰ্ডাৰ মুভমেণ্ট অফ ইনচাৰ্জেন্টছ is only one of the several security challenges facing the policing of the border in Northeast India. Examine the various challenges currently emanating across the India-Myanmar border and also discuss the steps to counter the challenges. Gotike, the context of these both the questions are exactly the same. Therefore, again claiming that this becomes a direct common from our test series material, right? Gotike, etwe akma apnalokok aru ebar monot pelaisu je 70% questions common ahar zonto consideration hetu amar fake nohoy. This is directly there in moi apnalokok directly testimony disu. Fine. Next question to leke jao. Eitu leke ahiso. Give an outline of the pros and cons of financial liberalization in India. So liberalization concept or direct head asile the liberalization or impact to Indian society ki dhorne porise. Society particularly economy, industry, baki jonkhini tar surrounding area khini ase সেই বস্তুটো কনটেক্সটত এই কুৱেশ্যন ডাইৰেক্ট কমন আৰু ইণ্ডিয়াৰ ইকনমিৰ জাৰ্নিটো জানা আমাৰ কাৰণে টেনেই ইম্পৰ্টেণ্ট হয়. So in this slide Advait IAS কি কুৱেশ্যন দিছিলে, they give 5 reasons that positively connect economic liberalization with economic growth. ইয়াৰ কুৱেশ্যনৰ কনটেক্সটো আছিলে এটা কম্পিটিটিভ আণ্ডাৰষ্টেণ্ডিঙৰ যে লিবাৰেলাইজেশ্যনটো ইকনমিক গ্ৰ'থৰ লগত কেনেকৈ আমি এটা কমন প্লেটফৰ্মত আমি আনিব পাৰোঁ, ৰাইট? So the idea was again to understand the nuances of what economic liberalization. Hey, ekata question ahisile amar APSC mains-otu. So therefore again claiming that this is again a direct hit, right? Going to the next one. Etu ase ki the role of panchayati raj institutions in effective disaster management. Disaster management আকৌ এটা হেড এটাই হয়, সেইটো আমি আপোনালোকক মই অলৰেডি দেখাই দিছোঁ বিফৰ ষ্টাৰ্টিং অফ উইথ দ্য ডিছকাশ্যন. গতিকে ইন দ্য ষ্টোন ডিজাষ্টাৰ মেনেজমেণ্টৰ ক্ষেত্ৰত যোনখিনি পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যনছ আছে তেওঁলোকে কি ধৰণে বস্তুটো আমাক হেল্প কৰিব পাৰে বা তেওঁলোকৰ ৰোলটো কি হয়, আমাৰ কুৱেশ্যনৰ কনটেক্সটো আছিল এইটো, ৰাইট? গতিকে Advait IASৰ যোনটো টেষ্ট চিৰিজত কমন কুৱেশ্যন আহিছিলে সেই কুৱেশ্যনটো কি হয় যে what role would you suggest for panchayati raj institutions in earthquake preparedness? গতিকে ইয়াতে আমি ডিজাষ্টাৰ মেনেজমেণ্টক এটা পাৰ্টিকুলাৰ ডিজাষ্টাৰ লগত আমি ৰিলেট কৰিছোঁ, which is here in an example of earthquake, right? So in this stone this is another question যোনটো আমাৰ directly common আহিছে. So thereby again claiming যোনটো সেই 70% যোনটো ৰেচিঅ' মই আপোনালোকক আগেও কৈছোঁ. So সেই বস্তুটোক এষ্টাব্লিছ মই এই টেষ্টিমনিয়েলছখিনিৰ পৰা মই ক্লেইম কৰিবলৈ আকৌ পাৰোঁ. Going to the next one. Coming down to this, কি সুধিছে যে what are the objectives and components of public distribution system in India? Give an account of implementation of PDS in the country. PDS আকৌ public distribution system যোনটো GS-3 syllabus হয়, এটা ডাইৰেক্ট এটা চিলেবাছখনেই হয়, এটা ডাইৰেক্ট টপিক এটাই হয়. গতিকে সেই টপিকটোৰ পৰা উঠাইছে এই কুৱেশ্যনটো. আৰু PDS আমাৰ কাৰণে কিয় জৰুৰী, কিয় ইম্পৰ্টেণ্ট সেইটো আমি জানো. আমাৰ ফুড ছিকিউৰিটি যোনটো আণ্ডাৰষ্টেণ্ডিং এই বস্তুটো আমাক কিমান ধৰণৰ হেল্প কৰিছে, কিমান ধৰণে কি কৰিছে এইটো বস্তু আমি ক'ব নালাগে. সেই গোটেইখিনি বস্তু আমি অলৰেডি জানো. এণ্ড ইন দিছ শ্লাইড আমি আমাৰ টেষ্ট চিৰিজত আমি কিটো কথা পাতিছিলোঁ সেইটো এবাৰ চাই লওঁ. What are the challenges in the proper functioning of the public distribution system?
how is the government responding to these challenges? গতিকে the context of both these questions are exactly the same, therefore again claiming that this is another hit, right? গতিকে ইয়াৰ next question to এবাৰ চাওঁ. This was about APSC আৰু এইটো question কিয় আহিছে কিয় নাহে এইটো আমি গোটেই সবেই জানিছো আৰু এইটো লাইটত আমাৰ Advait IAS টেষ্ট সিৰিজত কি আছিলে to discuss the reasons for the continued implementation of the Armed Forces Act 1958 in certain districts of Assam. গতিকে এইটো context আৰু এইটো context majorly একেই গতিকে APSC থাকিলে হিউমেন ৰাইটছৰ ওপৰত তাৰ ইম্পেক্টটো কেনেকুৱা হয় এই গোটেইখিনি বস্তু এটা ডিবেট এটা আছে সো এই ডিবেটটো আমি জানি থোৱাটো এনেও দৰকাৰ আৰু প্লাছ আমি যেতিয়া গম পাইছো যে ইনসাৰ্জেন্সি ৰিলেটেড বা ইন্টাৰনেল সিকিউৰিটি ৰিলেটেড this is anyway a important understanding of the syllabus. গতিকে in this slide again claiming that this is another hit. ঠিক আছে next question to এবাৰ আমি চাওঁ এইটো কৈছে কি যে explain the main components of union budget of India, discuss the significance of fiscal deficit in the Indian budgetary process. Fiscal deficit was very much recently in news, FRBM actor under যিখিনি consideration হৈছিলে হেতু লৈকে মই নাযাওঁ, this takes another class altogether, but যেতিয়া আমি কথা পাতিবলৈ চেষ্টা কৰো যে গভৰ্নমেণ্ট বাজেটিং এনেও এটা ইম্পৰ্টেণ্ট পাৰ্ট এটা হয় সিলেবাছখনৰ GS-3 যেতিয়া আমি ফাৰ্ষ্ট এক্সাৰসাইজটো কৰিছিলো গভৰ্নমেণ্ট বাজেটিং বুলি আই থিংক পইণ্ট নম্বৰ 3 নে 4 কিবা এটা আছিলে সো হেতু কনটেক্সটত আমি কৈছো যে এটো ডাইৰেক্টলি আমাৰ স্ট্যাটিক সিলেবাছৰ পৰা আহিছে আৰু আমি যোনটো কোৱেশ্চন ডিসকাস কৰিছিলো হেতু কি আছিলে যে what is fiscal deficit in light of the widening fiscal deficit of India, mention its impact on Indian economy, আৰু in that particular consideration আৰু এটা দিয়া আছিল কি the union budget 2025-26 outlines a significant push towards nuclear energy as part of India's long term energy transition strategy discuss. গতিকে এই দুটা কুৱেশ্চনৰ ইনক্লুজনত আপোনালোকে এইটো ডেফিনেটলি গম পাইছে যে ইউনিয়ন বাজেটখন আমাৰ কাৰণে পঢ়াৰ কিমান দৰকাৰী আৰু সেই বাজেটখনৰ ডেফিনেটিভ কম্পোনেন্ট থাকে ৰেভিনিউ পাৰ্ট এক্সপেন্ডিচাৰ পাৰ্ট এই গোটেইখিনি বস্তু জানি থোৱাটো ইম্পৰ্টেণ্ট আৰু সেইটো বস্তু আমাৰ এটা স্ট্যাটিক পাৰ্টৰ ইম্পৰ্টেণ্ট কনসিডাৰেশ্যন তেনেও হয় গতিকে এই কুৱেশ্চনটো আকৌ আমি ক্লেইম কৰি আছো যে দিস ইজ अगेन আ কমন ওয়ান ৰাইট নেক্সট কুৱেশ্চনটো লৈকে যাওঁ this is about sustainable development goals hetu moi swar agote kotha patisu gotike in this stone amar Advait IAS or test series ki asile what do you mean by sustainable development goals, discuss the efforts taken by Assam government in this regard. Gotike majorly the ideas of both these questions are same gotike in this stone quick claiming again the a2 eta question common porise right gotike ei questions pur kor pra ahise আপোনালোকে সাকে এটা ৰিলেট কৰিব পাৰিছে যোৱাকালি আৰু যোৱা পৰখি মই কৈ আছিলো আপোনালোকক যে সিলেবাছৰ পৰা আহিছে বা এইটো কনটেক্সট হয় কাৰেণ্ট এফেয়াৰ্ছৰ তাৰ ইম্পৰ্টেন্সটো আছিলে হেতু কাৰণে আজি ভাবিছো যে মই সিলেবাছখন দেখুৱাই লওঁ গতিকে এবাৰ যেতিয়া আপোনালোকে সিলেবাছখন চাইছে চোৱাৰ পিছত এই কুৱেশ্চনছ কেইটা সাকে এটেম্প্ট কৰিবলৈ আপোনালোকৰ কাৰণেও দিগদাৰি হোৱাগে নাই বা নহব গতিকে ইন দিস আন্ডাৰষ্টেণ্ডিং উই শুড again know and understand and learn the fact যে সিলেবাছখনৰ মাইক্ৰো এনালাইসিসটো কৰা আমাৰ কাৰণে যথেষ্ট দৰকাৰ যথেষ্ট ইম্পৰ্টেন্ট গতিকে ইন দ্য ষ্টন নেক্সট কুৱেশ্চনটো এবাৰ আমি চাওঁ এইটো আকৌ সুধিছে কি যে ডিসকাস দ্য চেঞ্জেস in cropping pattern in Indian agriculture since the adoption of new agricultural strategies in 1960s, critically examine the impact of implementation of these strategies on the environment. Cropping patterns, agriculture, again a very important part of GS-3 syllabus. Gotike in that light, tone, আমি Advait IAS or যোনখন টেষ্ট সিৰিজত দিছিল এটো কি দিছিল explain how climate change and resultant extreme weather events are impacting the cropping patterns in various parts of India. গতিকে যেতিয়া দুটা কুৱেশ্চনৰ আমি কোৰ কনটেক্সটটো চাবলৈ যাওঁ কোৰ কনটেক্সটটো আকৌ হেতুৱে যে ক্ৰপিং প্যাটাৰ্নছ এগ্ৰিকালচাৰ যোনটো ৰিলেটেড বস্তু গতিকে আকৌ ক্লেইম কৰি আছো যে দিস ইজ another one যোনটো আমাৰ হাতত কমন পৰিছে হয় এতিয়া এইটো যাওঁ যে ফুড সিকিউৰিটি পিডিএছ ওপৰটা অলৰেডি আহিছে ফুড সিকিউৰিটি ইজ another impact another nuanced discussion in the syllabus গতিকে হেতু টোনত ফুড সিকিউৰিটি মিশনৰ যোনটো কনসেপ্ট আহিছিলে নতুনকে কৰা so what is meant by food security, what are its dimensions, examine the role of the national food security mission in ensuring food security in India. A2 tonot Advait IAS ki disile examine the importance of National Food Security Act in guaranteeing social equity in India. গতিকে ফুড সিকিউৰিটিৰ যোনটো কনসিডাৰেশ্যন পিডিএছৰ যোনটো কনসিডাৰেশ্যন ইণ্ডিয়াত কিমান বেছি জৰুৰী সেইটো আমি সবেই জানো কাৰেণ্টলি যোনটো আমাৰ এটা প্যাৰিটি এটা আছে সেই প্যাৰিটিটো ক'বাত আমি এচিভ কৰিবও লাগিব সো এইটো কনটেক্সটত এই আন্ডাৰষ্টেণ্ডিংটোত এইটো এটা সিলেবাছৰ পৰা ডাইৰেক্ট কমন কুৱেশ্চন
আৰু হেতুতে যেতিয়া Advait IAS নিজৰ কোৱেশ্চন পেপাৰ দিছিলে this is again a common one right next to লেকে যাও এইটো আছিলে আসাম ৰাইফলৰ ডুৱেল ৰোলৰ ওপৰত আমি সবেই জানো যে ভাৰতৰ বৰ্ডাৰ টু ডিফাৰেণ্ট পাৰ্টস অফ দ্য বৰ্ডাৰ আৰ বিং গাৰ্ডেড বাই ডিফাৰেণ্ট গাৰ্ডছ ৰাইট ক'বাত BSF চাই ক'বাত ইণ্ডো টিবেটান পুলিচ গাৰ্ডে চাই ক'বাত ইণ্ডিয়ান কোষ্ট গাৰ্ডে চাই ক'বাত সীমা সশস্ত্ৰ বলে চাই ক'বাত আসাম ৰাইফলছে চাই গতিকে প্ৰত্যেকটো অৰ্গেনাইজেশ্যনৰ পুলিচ অৰ্গেনাইজেশ্যনটোৰ এটা নিজৰ এটা মেণ্ডেট আছে হয় কোনোবাই ডিফেন্সে চাব কোনোবাই অকল ভাৰতৰ টেৰিটৰীহে গাৰ্ড কৰিব কোনোবাই যেতিয়া ইণ্টাৰনেল সিকিউৰিটি ইছ্যুজ কিছুমান আহিব তেওঁলোকৰ ওপৰত চাব ইন দিছ ষ্টোন আমি এইটো জানো যে কিছুমান কমাণ্ডটো মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছৰ আণ্ডাৰত থাকে কিছুমানৰ কমাণ্ডটো মিনিষ্ট্ৰী অফ ডিফেন্সৰ আণ্ডাৰত থাকে আসাম ৰাইফলছ ইজ দি অনলি ওৱান যাৰ অপাৰেশ্যনছৰ আণ্ডাৰষ্টেণ্ডিংটো দুটা হয় চ' মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছৰ তাতে ৰোল আছে মিনিষ্ট্ৰী অফ ডিফেন্সৰ ৰোল আছে আৰু তেওঁলোকৰ ৰোলটোৰ আণ্ডাৰষ্টেণ্ডিংটো কেতিয়া ক'ত বেলেগ হয় সেই বস্তুটো আমি জানি থোৱাটো দৰকাৰ আছিলে and in this stone Assam Rifles ওপৰত কোৱেশ্চনটো আহিছে মণিপুৰত যি হৈ আছে ইণ্ডো মায়ানমাৰ বৰ্ডাৰ পৰ্যন্ত ডিসপিউট চলি আছে এই কনসিডাৰেশনটো এই কোৱেশ্চনটো আহিছে আৰু বৰ্ডাৰ মেনেজমেন্টৰ ওপৰত এনেও এটা কোৱেশ্চন আহিবই লাগে why because it's a direct এটা সিলেবাসৰ ডাইৰেক্ট পাৰ্ট এটা হয় গতিকে হেতু আন্ডাৰষ্টেণ্ডিংত এই কোৱেশ্চনটো আহিছিলে examine the evolution of Assam Rifles' dual role in border management and counter insurgency operations what strategic and operational advantages and challenges emerge from this hybrid mandate, right? Gotike our second part eta hoise je analyze how the unified command structure is evolved in response to changing dynamics in India. In Assam, sorry. A2 tonot amar juntu question joto ami Advait IAS disilu the Assam Rifles plays a great role to maintain the security of northeastern region. Discuss also highlight the issue of dual control structure of the force. This is again a direct understanding of both the questions. The dual role to jete ami Assam Rifles or bishoy pato. So A2 gutei khinie common porise majorly the juntu tar idea to juntu tar construct right. Gotike in this stone moi ako apnalok koisu যে সিলেবাসখনৰ মাইক্ৰ এনালাইসিস কৰাটো যথেষ্ট দৰকাৰ আমি যোৱা 3টা দিন আজিক ধৰি পিনে GS1 GS2 আৰু আজি GS3 গোটেই কেইখন যেতিয়া আমি প্ৰায় কোৱেশ্চনছ কেইটা ষ্ট্ৰাকচাৰিং এটা আমি চাইছো আমাৰ কমন পৰাটো ঠিক আছে হেতু ভাল কথা তাৰ লগতেও মই আপোনালোকক এই কাৰণে এই এক্সাৰসাইজটো কৰা গৈছে এই 3টা দিনৰ এই বস্তুটো এইটোৱে বুজিবলে যে কোৱেশ্চন পেপাৰখন আমি এনালাইজ কেনেকৈ কৰিম বা সেই কোৱেশ্চন পেপাৰখনত অহা কোৱেশ্চনছ কেইটা ষ্ট্ৰাকচাৰিংটো কেনেকৈ হ'ব লাগে সো ইন দিস আন্ডাৰষ্টেণ্ডিং আকৌ কৈছো যে মাইক্ৰ এনালাইসিস অফ দ্য সিলেবাস ইজ ভেৰি ইম্পৰ্টেণ্ট আৰু আজি GS3 যেতিয়া আমি কোৱেশ্চনছ কেইটা এনালাইজ কৰিছো এইটো টোনত আমি দেখিছো যে মোষ্ট অফ দ্য কোৱেশ্চনছ ৱাৰ ডাইৰেক্টলি ফ্ৰম দ্য সিলেবাস ইটসেল্ফ ৰাইট তাকো পইণ্ট ৱাইজ হিচাপে দিয়াই আছিলে গতিকে ইমান এটা ধুনীয়া এনালাইসিস এটা সিলেবাসখন অলৰেডি কৰিয়ে থৈছে গতিকে আমাৰ তাৰ পৰা ডাইৰেক্টলি পঢ়িবৰ কাৰণে আমাৰ কাৰণে যথেষ্ট ভাল হয় এইটো কনটেক্সটত ডিসকাশনটো শেষ কৰাৰ আগতে মই আকৌ এবাৰ কৈছো যে 70% কোৱেশ্চনছ মেইনছৰ যোনখিনি আহিছিলে তাৰ পৰা Advaitৰ যোনখিনি আমি টেষ্ট সিৰিজ দিছিলো বা আমাৰ যোনখন মেইনছৰ বুকলেট আছে তাৰ পৰা ডাইৰেক্ট কমন পৰিছে গতিকে এইটো টোনতে আজি ডিসকাশনটো আমি ইয়াতে শেষ কৰিব বিচাৰিছো কাইলে আকৌ GS4 এনালাইসিসখনত লগ পাম with this wishing you a very wonderful evening good night have a wonderful evening bye bye